Nah, nah, minum. Pala nunya. Gini. Beer Zoe brother khusy nagar mini bank jengha nali phumbai jengne thapagra best friend hanjai taji khen ja dufu ganang batra gobantar khorang dom labo kokrajaro hai manche sutharnai jathai jadon na thamna michigo gobanga khana bai je sikawane ma khalamnang galandu sunanai galandu aro bini gejerao bisiyabo gobrap mane bongaigo hai langdon nan jeng khananai benew safidin pinisiao jengha btr ni cm sara ma bungdon nan khana songre are somau sar phinnai ni khata paiden daiye be khataya bori hai na thamna video ko naigran ladan nichoy bujina ami khuni bole pai khub duk lagise amar eta porial senior hoy wife and husband eta khorot thake আৰু টেকেৰ সকলক ৰাতি হত্যা কৰিছে আৰু ৰাতিপুৱা আমি খবৰটো পাই খুব বেয়া লাগিছে টেকেৰ সকলক দাহেৰে কাটি ফলাই মানে হত্যা কৰিছে তপন চক্ৰৱৰ্তী আৰু মধুমিতা বেনাৰ্জী দুইজনো খুব ভাল এটা ব্যক্তি আছিলে আৰু টেকেৰ সকলৰ সন্তান বাহিৰত থাকে বুলি আমি গম পাইছো তো আমাৰ বিধায়ক ডাঙৰিয়া তেখেতৰ পৰিয়ালক খবৰ ল'বলৈ গৈছে আৰু পুলিচৰ লগতো কথাটো পাতিছোঁ তো তাত অলপ মানে দুষ্কৃতি টাইপৰ তেখেতসকলৰ দুইজন চিনিয়ৰ মানুহ থকা বা চিনিয়ৰ ব্যক্তি থকা চাৰ্জ লৈ পেলাই কোনোবা দুষ্কৃতিয়ে এইটো কৰিছে বুলি গম পাইছোঁ তো পুলিচে তদন্ত কৰি আছে আৰু অতি শীঘ্ৰে এইটো কৰায়ত্ব কৰিব যোনে কৰিছে আৰু ইয়াৰ পিছত আমি তেনেকুৱা অলপ কাম কাজ কৰিবলৈ অহা বা বিভিন্ন মানুহবিলাকক অলপমান চোৱা চিতা কৰাৰ কাৰণে নজৰ দিয়াৰ কাৰণে ইতিমধ্যে মই এছ পি ডাঙৰীয়াৰ লগত কথা পাতিছোঁ গতিকে এই ঘটনাটো আমাক সকলোকে অলপ মানে অলপ শ্বক কৰিছে এনেকুৱা ঘটনাবিলাক যাহাতে পিছত নহয় সেইটো অলপ আমি সকলো সজাগ হওঁ জাতীয় আন্দোলন যোন জন্ম জনাই যায় এইখন পলিটিকেল পাৰ্টি বয়সকে যোন আপীল খালামগৈ যে সমাৱচাৰণেও বয়ব বাহাগো লানাঙ্গো সমাৱচাৰণে বিষয়নি জাগান যে একৰ্ড ইমপ্লিমেণ্টেশ্যনৰ থাকে দাবী দেখিনি যোনে দুলাৰাই বৰ পাই চাহপাতা সমাৱচাৰণে বাধ্য জাগান নানি যোনে পি আৰ কাৰ্ড বুঝিব বিনি থাকাই বয়ব ভাৰত চৰকাৰক আপীল খালামনাঙ্গো গহুনাইনি থাকাই আৰু গুৱাহাটী চেণ্ট্ৰেল জেলাও থানাই হাইকোৰ্টাও থানাই কেছ আৰু এন আই এ কোৰ্টাও থানাই কেছ বিথাংমোনকো বখনাইনি থাকাই দানি আথিখালাও থানাই রুলিংও থানাই নোংে ইউ পি পি এল আনো যা বিজেপি আনো যা আৰু বি পি এফ মানে অপজিশনও থানাই যি দলানো যায় মানে পলিটিকেল কুচকাওয়াজকে যি টেম্পো খালামদেন একে টেম্পো যদি জাতিনি নেতাফোরকে বিভিন্ন লাভনাইনি থাকাই আওয়াজ হইলা ডেফিনেটলি যেন সাকসেস জাগান আৰু বিনো পিস আৰু ইউনিটিনি মানে এক্সাম্পল লানে আমি সানে আৰু ইউনিটিনি স্বার্থ বয়বো নেগেটিভ ডেস্ট্রাকটিভ আৰু প্ৰপাগাণ্ডা আৰু অকল ক্ষমতানি থাকে চিন্তা কৰা নাই কিতাপতো গাব নানে জাতীয় স্বার্থ কাউন্সিলকে এপোর্টকে মানে খালামকে আৰু দিনে এপোর্টনি উনাও যোন মা মাওলাম্বাও বেছি রিলাইজ খালামানে আল্টিমেট থাকিনি থাকায় গেরামসা মাহরি জানে আৰু আলাদা রাইজে আৰু মাস্টার এসনি যে খোটা এই খোটাফোরকে বয়বো বিশ্বাস মালাইনাম্বো নাই আমি খাওয়াই দিয়েছি দুলারাই বড় ফরাইসা আপনি থাকিয়া স্টেট ফরওয়ার্ড এর কোনো মানে লাখ মানে নির্ধার দিয়া মানে একর্ড যাবাই একর্ডা গবাং চ্যালেঞ্জেস কি গেজেটে সমাফানাই নও একর্ডা অফ মানে একর্ড সমাফানাই যাবাই আর একর্ড খালাম খাংনাই নও একর্ড ইমপ্লিমেন্টেশন নি থাকাই বি পার্টাবো ইকুয়াল চ্যালেঞ্জেস আর বেও গুসু গুদং সিনারি বাইজারি গবাং থাসারি দঙ बे थासारिखौ जोङो थांनाय थामब्रै बोसोराव मोनदांजोब्बाय दुइ हाजार चब्बिसनि साब्बिस जानुवारियाव एकर्डा ब्रै बोसोर जागोन जों बुंदों जे सरकारा आइन बाउन इमप्लिमेन्टेसन खालामो खालायाबा एफसिनि माने फार्स्ट एन्ड फरमस्ट प्रायरिटि डिउटिया जागोन जे भारत सरकार आसाम सरकारनिसिम दाबि होनानै नारसिननानै बर' हारिनि गासै दैदेनगिरि गासै आफादफोरखौ आरो गासै बर' माहारिनिफ्राय दाजानाय जायफोरो জাতীয় আন্দোলনজন জন্ম জানাই যায় পলিটিক্যাল পার্টি বয়কবো যেন আপিল খালামগেন যে সমাবসারণেও বয়ব বাহাগো লানাঙ্গো সমাবসারণে বিষয়নি জাগান যে একর্ড ইমপ্লিমেন্টেশন থাকাই দাবি দেখিনি যেন দুলারাই বড় ফরাইসা আপাতা সমাবসারণে বাধ্য জাগাননি যেন পি আর কার্ড বুঝলেন ভারত সরকারনি আলোচনার মজেও বুঝলেন গৃহমন্ত্রী বিথাংনি আলোচনায়ও বুঝলেন
6.3 implementation in Belayo. Give him on to the Tanga Dosta College, Mane, priority Mane announcement in Belayo, Councillor State Government, Joint Chancellor, Kamani Mobit Hatin and Jim Nukurmed. The Tangmana Jim Nukurmed Evadiva officially 99% Kamania, clear Zavai, Dosta College Population of Takai, technical Munisha, Usubidani Takai. It had money to Zipun Moto, the announcement by the Clarus Mazagan. Nathajini Hastenaza and Manutosta College, Sabista College, another higher secondary or high school there. Legacy LPR in this school, the Gassi Kubu, provincial Escalamani, once for all. Jimmy Boro Medium, Araboro Haria, Lubine, the education sector, Arabizinko Putangalakini Takai, Taipura Purum by Tadun Bitangani. माने जीवाओं मंचे गदान थासरे लागू नहीं थकाए और करा गाउन ड्यूटी और रेस्पॉन्सिबिलिटी को माउंट करने को तो देखने दाबी देखने रखो ले गोल है कि नहीं मानो करा खुनुबा सिंटा करी से ना करा ना है कारण आमी कोशिश है यस मैन हो बो ना लाए है कारण सेट ऑफ माइंड तो आमी टीम कॉन्सेप्ट तो আজির পর চেঞ্জ কৰিব লাগে আমি হেতু কানে এ অ্যাওয়ারনেস প্রোগ্রামটো দিছো যে এটলিস্ট অ্যাট্রোসিটি অ্যাক্ট হিমান দাও এটা ল হয় হে লটো যদি ইমপ্লিমেন্ট হয় আমি বহুত জায়গা পৰ আমি জাস্টিস পাম আমি ন্যায় পাম হে ন্যায় বস্তু কিনি কিনিব নোৱাৰো নহয় হেতু মনটো শান্তি পোৱা মোৰ যদি ককায়ে কোনোবা যদি মাৰ্ডাৰ কৰে হে মাৰ্ডাৰ কৰা মানুহ যদি হেং ডেট কৰে মোৰ আত্মাটো শান্তি হবলৈ নহয় কওকচোন আপোনালোকৰ ৰাবা ছোৱালী যেতিয়া হেং ডেট কৰে কিমান আপোনালোকৰ পৰ্বত যোৱা মানুহে কিমান ভাল পাইছে বহুত ৰাইজ বৰ ৰাবা মানুহ আৰু সেই উদাহৰণটো আমি দিওঁ জুনমণি ৰাবাৰ কেছত ন্যায় নেপালে আৰু নগাঁৱত কীৰ্তি কমল ভূঞা এটা কলেজৰ ষ্টুডেণ্ট লিডাৰ আছিলে তাক পুলিচে যেতিয়া কাউণ্টাৰ কৰিলে ভৰিটো ভঙাই দিলে হাই লেভেল কমিটি ফৰ্ম হৈ গ'ল তিনিমাহতে সেই পুলিচক ছাছপেণ্ড কৰি দিলে সি ন্যায় পালে কিন্তু আমাৰ ইয়াত বৰ ছোৱালী সেই দদমাত যেতিয়া ছোৱালীটোক ৰেপ কৰিছিলে আজিলৈকে এইটো কেছ কিবা এট্ৰচিটি একটো দিয়া নাই সেই চালাকাটিত এটা ইচ্ছা মুছাহাৰী আছিলে তাৰ কেছটো এট্ৰচিটি একটো লগোৱা নাই আমি ক'ত ন্যায় পাম নেপাম নহয় এই দায়াশ্ৰী এইটো গলি কি আছিলে ঐ গলি নাই এইটো দায়াশ্ৰী মুছাহাৰী গাঁৱটো অঁ বল্টি আজিলৈকে সেই মানুহটো কনভিক্টেড হোৱা নাই যিখিনি মানুহে সেই বৰ ছোৱালীক গলা কাটি মাৰি দিয়াটো চ' ন্যায়টো আমি কেনেকৈ পাম সেই ন্যায় পাবৰ কাৰণে এই এট্ৰচিটি এক্ট আমাৰ কাৰণে বনাই দিছিলে আমি এইটো ইমপ্লিমেণ্ট কৰাবৰ কাৰণে চৰকাৰক আমি দাবী কৰিব লাগে আমাৰ সকলো ৰাইজে হওক আপোনালোক চুকে কাণে হাবিয়ে জংঘলে থাকক কিন্তু আপোনালোকৰ যিটো লিগেল ৰাইট এজ এ হিউমেন বিং হিউমেন ৰাইটটো আপোনালোকে জনাটো খুবেই দৰকাৰ বুলি ভাবিছোঁ সেইকাৰণে আপোনালোকক এইখিনি কৈ পেলাই মই সামৰোঁ